নগাঁওসকলে আহি ইয়াতে 44 না 45 চনত হাবি কাটিবলৈ আহে, জঙ্গল আছে। তেতিয়া তেওঁলোকে ক'লে, পাচনি চাই ক'লে যে নাই আপোনালোকে থাকিব নোৱাৰিব, কেলে ডাঙৰীয়া থানা কি কৰিব লাগিব, নহয় যদি ভালকে পূজা পাঠ কৰিব ন, সপ্তাহ যদি শনিবাৰে চাকি বাতি দিব আৰু অৰিহণা কিবা পাৰে দিব, সেই মান্যতা কৰিলে আপোনালোকে থাকিব, তাৰ পৰাই আৰম্ভ হ'ব। এটা কেইবছৰ হ'ল হাতল এই ধৰি লওক 45 চনৰ পৰা এতিয়া কিমান হ'ব, 55 79 বছৰ, তাৰ আগতে হাবি আছিল ওচৰত, মইতো নিজেই 50 চনৰ পৰা ইয়াতে দেখি আছো। আৰু এই সমিতি সমিতি কেতিয়া গঠন হ'ল আপুনি লাহেকে পিছত কৈছে, 82 চনত ন, আৰু তাৰ প্ৰেচিডেণ্ট প্ৰথম কোন আছিলে, মই আজি কেইবাবছৰ কৈছো যে দেহাৰ অৱস্থান দেহৰ খেলি মেলি হৈ আছে, মোক এতিয়া ছুটি দিয়ে হ'ব।